নমস্কাৰ বিশ্লেষণ অনুষ্ঠানটিলে আপোনাক সদৌতিকে আদৰণি জনাইছোঁ মই মৃণাল তালুকদাৰ যোৱা কিছু দিনৰ পৰা প্ৰেক্টিকেলি প্ৰায় 1.5 বছৰ মানৰ পৰা লক্ষ্য কৰিবলৈ যে OTTত যিবিলাক অতি প্ৰচলিত আৰু জনপ্ৰিয় ৱেব সিৰিজ আহি আছে তাৰে বেছ কিছু সংখ্যকৰ গোটেই পটভূমিটোৱেই উত্তৰ পূৰ্বাঞ্চল যেটো আমি সাধাৰণতে দেখা পোৱা নগৈছিলোঁ ফেমিলি মেন 3 তাৰ আগতে আপুনি পাতাল লোক সেকেন্ডটো ডেলি ক্ৰাইম থাৰ্ড টু এনেকুৱা ধৰণৰ কেইবাটাও ঘটা হৈছে আমাৰ ইয়াৰ পৰা ল'ৰা ছোৱালী ভালকে সদায়েই গৈ আহিছে অতিজৰে পৰা ভাল কৰি আহিছে কিন্তু ইয়াত আহি এটা পটভূমিত লৈ গোটেই প্ৰজেক্টটোৱে ইয়াত কৰা এটা নতুন ধৰণৰ ট্ৰেন্ড আমি দেখিবলৈ পাইছোঁ যোৱা 1.5 বছৰ বিশেষকৈ আগতে বিগত দিনবিলাকত এজন কমেডিয়ান টাইপৰ এটা মাদ্ৰাছী থাকে আৰু বিহাৰ আৰু ইউপি এটা কাষ্ট বেছ ভাইলেন্স দেখুওৱা হয় গংগা জলৰ পৰা মহাৰাণীলৈকে আপুনি বিহাৰ দেখিছোঁ ৱেষ্টাৰ্ণ ইউপিত মিৰ্জাপুৰ দেখিছোঁ তেনেকুৱা বহুত ঘটনা দেখি মানে বহুত কাষ্ট এটা দেখি আহিছোঁ বাট উত্তৰ পূৰ্বাঞ্চল খুব ধুনীয়াকৈ আহা দেখি আহিছোঁ কিছুদিনৰ পৰা জানু বৰুৱাৰ আংকল কেন পাতাল লোক ইজ ভেৰি ভেৰি পপুলাৰ জয়দীপৰ এতিয়া ৰুক্মা ফেমিলি মেন 3 আনাদাৰ পপুলাৰ কেৰেক্টাৰ এই ধৰণৰে অসম উত্তৰ পূৰ্বাঞ্চলৰ বাকী ৰাজ্য সডেনলি OTT প্লেটফৰ্মবিলাকৰ এটা চেণ্ট্ৰেলিটিত আহি গৈছেগৈ যিটো কথা ভৱিষ্যত আগতে ভাবিব নোৱাৰা কথা আছিল এণ্টায়াৰ ইউনিটে এটা ইয়াত শ্বুটিং কৰি আছে এই ষ্টুডিঅ'ত সোমোৱাৰ কিছু মুহূৰ্তৰ আগতে মই আজি এটা ইক্সিকো যিটো ট্ৰেভেল কোম্পানীৰ যিটো বছৰেকীয়া ইণ্ডেক্স হয় টুৰিজিম ইণ্ডেক্সৰ হিচাপ নিকাচৰ আজি মাত্ৰ তথ্য দিছে আৰু তাত এই OTT সিৰিজকে ৰেছপন্সিবিলিটি কৰি পেলাই কোৱা হৈছে যে গুৱাহাটী হোলঙি মানে ইটানগৰ আৰু ডিমাপুৰত সডেনলি টুৰিজিমটোৰ বঢ়াৰ ওৱান অফ দ্য মেইন ৰিজন হ'ল এই OTTৰ কথাবিলাক সেইখিনি কথাই আলোচনা কৰিবলৈ আজি আমাৰ অনুষ্ঠান বিশেষকৈ আমি ইয়াত কেনেকৈ হৈছে কিয় হৈছে এই ধৰণৰ কথাবিলাকক লৈ পেলাই আৰু ভাল কিমান হৈছে মোৰ একেবাৰে বাওঁফালে আছে সকলোৰে পৰিচিত পৰিচালক নেশ্যনেল এৱাৰ্ড উইনাৰ সমুজ্জ্বল কাশ্যপ মোৰ বাওঁফালে আছে গায়ত্ৰী শৰ্মা অতি বিখ্যাত অভিনেত্ৰী এসময়ত আমাৰ NDTVৰ মোৰ এসময়ৰ কলিগ আগ্ৰা চিনেমা কৰিছে আৰু ডেলি ক্ৰাইমৰ প্ৰথমখনৰ মেজিষ্ট্ৰেটগৰাকী যেতিয়া মনত পৰে শ্বটটোত যেতিয়া এই ৰেপ হোৱা ছোৱালীজনীক লৈ আহে তেতিয়া চেফালি চাহে যিজনী মেজিষ্ট্ৰেটক লগ পায় ডেট ইজ গায়ত্ৰী বাহাৰুল ইছলামক বেলেগে মই চিনাকি কৰাই দিব বুলি মই নিবিচাৰোঁ বাহাৰুল ইছলাম নামেই এনাফ বম্বেৰ পৰা আছে অনলাইনত আশিষ বেদাথি ৱেলকাম টু মাই শ্ব' আশিষ ওৱান্স এগেইন আশিষ এনিৱে 29 তাৰিখে আহি আছে অসমত নতুন তাৰ কাম লৈ পেলাই চাবৰ কাৰণে আমি অনুৰোধ কৰিমেই আৰু একেবাৰে সোঁহাতে মোৰ কলিগ আৰু এতিয়া এই মুহূৰ্তত আমাৰ সকলোৰে টোষ্ট আৰু গৌৰৱৰ বিষয় যে ভাৰত মানে প্ৰেছ ক্লাব অফ ইণ্ডিয়াৰ প্ৰেছিডেণ্ট সংগীতা বৰুৱা পিছাৰতী প্ৰত্যেককে মোৰ অনুষ্ঠানলৈকে আদৰণি জনাইছোঁ লেটছ ষ্টাৰ্ট উইথ লেটছ ষ্টাৰ্ট উইথ বাহাৰুল ছামথিং ভেৰি পজিটিভ ফেমিলি মেন একদম ভালকৈ চাইছোঁ আগতে মহাৰাণী চাওঁ তাৰ আগতে ধৰক মানে পটভূমিটোৱে যেতিয়া নৰ্থ ইষ্ট হৈ যায় আৰু মানে এনেকুৱা যেন লাগিছে নেকি যে বম্বে হায়দৰাবাদ মানে এটা আৰ্বান ষ্টৰি লাইন আৰ্বান এটা চিটি লাইন এই বস্তুটোৰ পৰা এটা মানুহৰ এটা ফেটিক বা এটা ভাগৰ লাগি পেলাই আমি ফ্ৰেছ ভিজুৱেলছৰ কাৰণে ফ্ৰেছ ষ্টৰিৰ কাৰণে ফ্ৰেছ এটা এৰেনাৰ কাৰণে আগতে যেনেকৈ প্ৰেমৰ গান 60-70ত জিলমৰ পাৰতেই হৈ থাকিলে ৰাজ কাপুৰৰ দিনত গোটেই জীৱন জিলমতেই হ'লগৈ কাশ্মীৰত আৰু এতিয়া এই গোটেই বস্তুটো নৰ্থ ইষ্ট চ' দিছ ইজ ছামথিং ছাডেন ছামথিং ইণ্টাৰেষ্টিং আৰু তুমি গোটেইখিনি দেখি আহিছা আৰু এই মুহূৰ্তত যোনে মহাৰাণী 4 চাইছে হি ইজ দ্য বিগ মেন আৰু সেই মহাৰাণী 5তো আৰু বিগ হ'বলৈ গৈ আছে চ' আশিষ বাহাৰুল আশিষ বুলি ভুল কৰে মানে আশিষ আদিল কোনে কাক কি কয় ক'ব নোৱাৰোঁ ভালো লাগে এইটো বঢ়িয়া টপিক লৈ আজি আলোচনা হৈ আছে এইটো এক কথাততো মই ক'ম ই শুভ লক্ষণ কাৰণ সময় এটা কাৰক সময়ৰ লগে লগে বহুত ৰূপ সলনি হৈছে আৰু বহুত শিকিছেও তেওঁলোকে শিকিছে এটা সৰু অভিজ্ঞতা এবাৰ পুনাত নাটক কৰিবলৈ গৈছিলোঁ নাটক কৰিবলৈ যাওঁতে শ্ৰীৰাম লাগু ছাৰো আছিল তেতিয়া দেই নাটক কৰাৰ পিছত আমাৰ ডিছকাশ্যন হয় যে ইণ্টাৰেকশ্যন হ'ল মই অভিমন্যু বুলি এখন নাটক কৰিছিলোঁ
এজন ল'ৰা সুধিলে অসমলৈ যাওঁতে অসমৰ বুলি গম পালে ভিজা লাগে নেকি দেখাত চিম্পল কথা কিন্তু আমি সম্পৰ্কে অসম সম্পৰ্কে কিমান নাজানে অনেষ্ট কুৱেশ্যন আছিলে দেই এইটো এটা মই তাকে কৈছোঁ আৰু কিছুদিন আগলৈকে সদায় ডমিনেট কৰি আছে এতিয়াও অৱশ্যে আছে পাঞ্জাৱ বা নৰ্থ ইণ্ডিয়াই হিন্দী চিনেমাখন ডমিনেট কৰি আছে আৰু শিক্ষাও পাইছে কিছু বছৰৰ পৰা সাউথৰ পৰা শিক্ষা পাইছে আমি অসমীয়া পোৱা নাই এতিয়ালৈকে আমি সাউথমুখী হৈ আছোঁ মুম্বাইয়ে গম পাইছে যে আমি মুম্বাই কেন্দ্ৰিক হৈ থাকিলে নহ'ব অসমৰ হওক বা বিভিন্ন কেন্দ্ৰত আমি ডিচেন্ট্ৰেলাইজেশ্যন যিটো হয় যোৱা উচিত বিভিন্ন ৰং বিভিন্ন ছন্দ বেলেগ ছন্দৰ বেলেগ সোৱাদ লোৱা উচিত বেলেগ বেলেগ জাগাৰ ভৌগোলিক কাৰণত হওক ৰাজনৈতিক কাৰণত হওক বৈচিত্ৰ্যটো আছে সেই বৈচিত্ৰ্যতাৰ কাহিনীৰ ক্ষেত্ৰত কাৰণ মুম্বাইতো কাহিনী শেষ হৈছে সবেই জানে টেকনিকেলেতো নহয় কাম আশিষ এই নতুন ট্ৰেণ্ডটোক লৈ তোমাৰ ক'বলগীয়া কি আশিষ বিদ্যাৰ্থী মুম্বাইৰ পৰা Yes, I'm definitely noticing it. It's beginning with the streaming industry, and even before that, stories have been told involving Northeast, various reasons. See, please remember, people who are storytellers, we want people to have interest, and we try and create stuff which does not add to the fatigue. So Northeast has been seen less. And I see a whole lot of social media responsible that a lot of people are getting to know about social media, about Northeast, and therefore the stories are now being told. People, characters from there, places from there are being showing. So the visual, just the beauty of Northeast is amazing. So here is something which I would love to share here. The storyteller finds different settings to tell a story in a convincing manner. Now, the storyteller's actual responsibility is not they tell the story of those people. A storyteller just wants to tell the story. I'm telling you the absolute truth. So, there are those many stories. But how do you tell those stories? आप उन stories को कैसे कहते हैं? वो है कला. Yes. I'll come back to you, Ashish. মানে ইমান ধুনীয়া কথাখিনি কয় না that is what is Ashish Vidyarthi is. Gayatri, you being a journalist, আকৌ full acting, your Agra is there, and then Netflix, Jio Hotstar তোমাৰ কাম চলি আছে, আৰু fully into stage-ত আছা. And this new interest, তাক মই geopolitical strategic relevance হয় বা তার ইন্টারনাল সিকিউরিটি এক্সটার্নাল কথা আমার জার্নালিস্টিক কথাও বিলাকো দেখিছোঁ তাতে এফালে ইন্টারনাল সিকিউরিটিৰ কথাও তাতে সোমোৱা থাকে আৰু এটা বাউণ্ডাৰী এটাও থাকে যিটো মই ফেমিলি মেনতো দেখিছোঁ এই যাতে জয়দীপ আহলেওতে ৰুকমা বুলি যিটো ৰোল প্লে কৰিছে মোষ্টলি ইনটু ড্ৰাগ কাৰ্ট যিটো আমি গোটেই ৰিপৰ্টিঙে কৰি আছোঁ এইটোক লৈ পেলাই চ' অল দিছ থিং এণ্ড ইয়'ৰ এক্সপিৰিয়েঞ্চ ফাৰ্ষ্ট ইনিচিয়েল ৰিমাৰ্কছ টু ইউ ৰাইট মৃণাল তুমি এইমাত্ৰই ক'লা জিঅ' পলিটিকেল চিটুৱেশ্যন আৰু মই অকণমান পাষ্টলৈ মানে যাবলৈ বিচাৰিছোঁ আমাৰ ভাৰতত এতিয়া তিনিটা জোন কনফ্লিক্ট জোন বুলি ভাবা যায় এটলিষ্ট আগতে কাশ্মীৰ আৰু আমাৰ উত্তৰ পূৰ্বাঞ্চল আৰু ইপিনে ৰেড কৰিডৰটো যিটো মাওইষ্ট এৰিয়াটো আমাৰ ঝাৰখণ্ড ছত্তীশগড় আৰু উৰিষ্যা আৰু এই প্ৰসংগত আমাৰ উত্তৰ পূৰ্বাঞ্চলত এতিয়া কনফ্লিক্ট বুলি যেতিয়া আমি কওঁ ইয়াত মানে গল্পৰে ভৰি আছে আচলতে ইয়াত কেইবাগৰাকী মানে কেইবাটাও ইনচাৰ্জেণ্ট গ্ৰুপ আমাৰ তাতে আমি শ্বেয়াৰ কৰোঁ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ ম্যানমাৰ এণ্ড ভূটান আকৌ বাংলাদেশ আৰু চাইনা আৰু ইনচাৰ্জেণ্ট গ্ৰুপবোৰে এতিয়াও বহুতে তাত আশ্ৰয় লয় আগতেতো লৈছিলে এতিয়াও কেইবাটাও ইনচাৰ্জেণ্ট গ্ৰুপ তাত আছে আৰু ইনচাৰ্জেঞ্চিৰ লগতে জড়িত আছে আমাৰ নানান ধৰণৰ ক্ৰাইম যেনে ড্ৰাগ ট্ৰেফিকিং বা নাৰ্কটিক্স আৰু এইবোৰৰ কাৰণেই দিছ ইজ আ ফাৰ্টাইল গ্ৰাউণ্ড ফৰ ষ্টৰিজ আমাৰ নৰ্থ ইষ্ট ৰাইট আৰু সেইটোকে টু এন এক্সটেণ্ট আমাৰ ফেমিলি মেনে কোৱা বা আমাৰ এইটো পাতাল লোক ডেইলি ক্ৰাইম এইবাৰ হিউমেন ট্ৰেফিকিঙৰ কথা আহিছে গতিকে এইবোৰে টু হিউজ এক্সটেণ্ট আমাৰ মানে হেৰি কৰিব পাৰিছে সফল হৈছে ইন এক্সপ্ল'ৰিং দিজ ষ্টৰিজ বিচাইড ষ্টৰিজ যিটো কথা সংগীতা বছৰ আমি লিখি আছিলোঁ যাৰ এবাউট
that connectivity, infrastructure, something development, good thing is happening. যাৰ কাৰণে ধৰক এই বস্তুবিলাক গেলে হ'বলৈ হৈছে so from a role of a journalist and something you see are you also have an interest in tourism business so এই গোটেইখিনি লৈ পেলাই তোমাৰ ক'বলগা কি প্ৰথম কথাটো এটা ভাল খবৰ যে আমি কৰবাত নহয় কৰবাত আমি সদায় দুখ কৰি থাকো যে আমাৰ ষ্টেপ মাদাৰলি ট্ৰিটমেণ্ট আমাৰ সদায় আৰু হৈ থাকে নহয় এটা এই শব্দটো একদম মানে বাহুলদা আমাৰটো মানে আৰু সবে জানে এইটো শব্দ আৰু সেই শব্দ মাহিয়াই চকু এতিয়া মাহিয়াই চকু গৈ পেলাই আমি এতিয়া ক'ব নোৱাৰো যে আমি উই আৰ অন দ্য মাৰ্জিনছ এনেকুৱা ধৰণৰ আছিলে এতিয়া গৈ মেইন ষ্ট্ৰীমত আমি সোমাই চেণ্ট্ৰেলিটিত সোমাইছিলোঁ কিন্তু সোমোৱাৰো আচত মোৰ হিচাপত মই মানে দূৰৰ পৰা চোৱা মানুহে আপোনালোক ইণ্ডাষ্ট্ৰীৰ মানুহ মই এইটো চাওঁ যে মানে যদি নৰ্থ ইষ্টৰ ওপৰত ষ্টৰিটো কোৱা হৈছে বা সেইটো এটা ছাবজেক্ট মেটাৰ হৈছে কাৰণ বাহৰুলদাই যেনেকৈ কৈছে এতিয়া ষ্টৰি শেষ হৈ আহিছে যেনেকৈ আমাৰ জাৰ্ণালিজিমতো ৱেষ্টৰ ওচৰত এতিয়া ষ্টৰি নাই চবেই এইফালেহে আহে ষ্টৰি বিচাৰি আমাৰ ফালে নিউজ বুলি আমাৰ ফালেহে আছে সেই তেনেকৈও নতুন জেগা এটা এক্সপ্ল'ৰ কৰিবলৈ হৈছে লিটাৰেচাৰটো আমি দেখিছোঁ এতিয়া নৰ্থ ইষ্ট ইজ এট দ্য ফ'ৰ ফ্ৰণ্ট তাৰ মানে বাকী জেগাবোৰত শেষ হৈ গৈছে সেই মানে এটা চেচুৰেশ্যন পইণ্ট আহিছে আৰু ইটছ নেচাৰেল আহিছে হয় কিন্তু আমাৰ এতিয়া এক্টৰ আমাৰ খুব ভাল এক্টৰ ইয়াতে দুগৰাকী এক্টৰ বহি আছে জবৰদস্ত এক্টৰ বহি আছে সেই এক্টৰে যে সময় মানে কিমান মৌকা পাইছে কিমান অপৰচুনিটি পাইছে এই ডাঙৰ ডাঙৰ ৰোলবোৰ কৰিব সৰু ৰোল পাইছে নে ডাঙৰ ৰোল কৰিব পাৰিছে এই বস্তুবোৰ খুব ডাঙৰ কথা আমাৰ কাৰণে কাৰণ আমাৰ ষ্টৰিটোতো লৈছে হয় আমাৰ এতিয়া নৰ্থ ইষ্টৰ ওপৰত লেখা কৰা কিতাপ ডাঙৰ লেখা মানুহ বহুত বাহিৰত ইংৰাজীত লিখি গুচি গৈছে কিন্তু আমাৰ মানুহে লেখা নাই সেইকাৰণে মই ভাবোঁ যে পাৰ্টিচিপেশ্যনটো যেতিয়া হয় নহয় তেতিয়া আমাৰ মানুহৰো অকণমান এটা মানে হেৰিটো সোমাব লাগে মোৰ হিচাপত তেতিয়াহে ট্ৰুলি হ'ব বুলি মই ভাবোঁ একেবাৰে সঁচা মানে আমাৰ ইয়াৰ পৰাও তেনেকুৱা লেখক ওলাব লাগিব যোনে এনেকুৱা ধৰণৰ গল্পবোৰ আৰু ভালকৈ ফুটাই উঠাব পাৰে মানে এটা ভয়াৱহতাহে দেখিছোঁ উল্টা কিন্তু দেই মই সেই বস্তুটো ৰাখিছোৱেই যে টাইপ কাষ্টিঙৰ কথাটো কৈছেতো নট অনলি কাষ্টিং টপিকটো যদি অকল এক্সট্ৰিভিজিম হয় সেই যদি হয় আমাৰ সুন্দৰতা মানে সেই বস্তুটো মই ফ'ৰ্থ চেক কৰি ৰাখিব বিকজ বিহাৰ বুলি ক'লে আমি এটা ভায়লেঞ্চ টাইপ যে সেই বস্তুটো লিটি চকা খাম আৰু মানুহক গুলিয়াই দিম সেই বস্তুটো এনিৱে আমি আহিম এটা তাকে গোটেইখিনি কথা ক'ব নাই কাৰণ অপেনিং ৰিমাৰ্কছত মই সমুজ্জ্বলৰ কথা ক'বলৈ এতিয়াও দিব পৰাই নাই উভতি আহিছে অনুষ্ঠানৰ দ্বিতীয়টো ভাগলৈ যামকে সমুজ্জ্বল কাশ্যপ নিজেও একেধৰণৰ কাম কৰি আছে পৰিচালনা ছবি কৰি আছে এতিয়া আৰু কনষ্টেণ্টলি এই গোটেই পৃথিৱীখনৰ লগত ডাইৰেক্টলি খুব বেছিকৈ জড়িত হৈ আছে আপোনাৰ প্ৰডাকশ্যন পইণ্ট অফ ভিউ বহুত নিজে আৰু এই ধৰণৰ প্ৰডাকশ্যন হাউচৰ লগত এছ'চিয়েট হৈ পেলাই আজি দুবছৰ মানৰ পৰা দুবছৰ নে বেছি বহুত বেছিকৈ কাম কৰি আছে একচুৱেলি যেতিয়া আমাৰ BVFF ব্ৰহ্মপুত্ৰ ভেলী ফিল্ম ফেষ্টিভেলখন 8th এডিশ্যনটো চলি আছিল আমি ৰাজেন ডিকেক ইনভাইট কৰিছিলোঁ ফেমিলি মেনৰ ক্ৰিয়েটৰ চ' ডিকে আমি যেতিয়াই বাহিৰৰ মানুহ মাতোঁ এদিন আমি এটা টাইম ৰাখোঁ মানে আমাৰ ফেষ্টিভেল ডিৰেক্টৰ তনুশ্ৰীয়ে এটা হেৰি দিয়ে ট্ৰিপ এটা কেতিয়াবা চ' সেই তেতিয়াই কেতিয়াবা পবিতৰা পঠাই দিয়া হয় কেতিয়াবা হেৰিৰ পৰা ডিকেহঁতে যেতিয়া সুমনো আহিছিল ফেমিলি মেনৰ ৰাইটাৰ তেওঁলোকে আহি মানে তেতিয়া আই গেছ দ্য মানে আইডিয়া অৰিজিনেটেড অফ ফিল্মিং ইন নৰ্থ ইষ্ট আৰু আই ফিল গোটেই বস্তুটো যেতিয়া ইনচাৰ্জেঞ্চি হওক বা গোটেই আমাৰ টীমবিলাক বহুত ডাঙৰ হয় 200-250 পিপল কামছ ফ্ৰম মুম্বাই যেতিয়া আহিব এতিয়া অলপ ছেফটি এটা ফিল কৰিছে হয়তো সেইটোৱে ডাঙৰ টীম অহাত সুবিধা কৰিছে কিন্তু ফেমিলি মেন টীম ৱাজ 200 চ' মানুহৰ লজিষ্টিকটো কম বস্তু নহ'ব আৰু লোকেল টীমটো আছেই হয় আৰু গোটেই মানে আগতেও আহিছে মণিৰত্নম সৰহতেও আহিছে আগতে আমি বুলি ক'লে গুচি গ'ল মই নৰ্থ ইষ্টতো নাই আমি বেলেগত কৰিছোঁ হিমাচলত গৈছিলোঁ সেইখন চিনেমাখন তাত কৰিম বুলি আহিলে ভয়তো নাহিলে আই গেছ আৰু মানে মই ফিল্মছৰ কথা কৈছোঁ কিন্তু OTT আকৌ এইটো কথা ক'ব লাগিব এতিয়ালৈ ওৱান ডাইমেনশ্যনেল হৈ আছে বস্তুটো যে ষ্টৰিবিলাকৰ নেচাৰটো কিন্তু তাৰ মাজতে এটা আমাৰ লাহে লাহে আমাৰ মানুহবিলাক ইনভলভ হৈছে তেখেতসকলেও আহি লাহে লাহে হয়তো বেলেগ বেলেগ ষ্টৰিজ এনকাউণ্টাৰ কৰিব
লাহে লাহে চেঞ্জ এটা আহিব কিজানি মোৰ লাগে পজিটিভ চেঞ্জ এটা আৰু বহুত ইণ্টাৰেষ্টিং ষ্টৰী আমাৰ শ্বিলং এতিয়ালৈকে লাৰ্জলি কনফ্লিক্ট চেণ্ট্ৰিক এটা লেন্সেৰে চাই থকা হৈছে আৰু যাৰ ফলত আজি অভাৰ দ্য লাষ্ট 30-40 ইয়াৰ্ছত বিহাৰৰ যিটো ইমেজ এই লিট্টি চৌকা খাই এই কাষ্টহীনটোৰ বামুণৰ বা বীৰ এতিয়া যিটো কাৰবাৰ আপাৰ কাষ্ট লোৱাৰ কাষ্ট মাৰি ধৰি কাৰবাৰটো ইটছ নট চামথিং ভেৰি গুড আমাৰ ইয়াতো সেই বস্তুটো হৈ আছে বাট ষ্টিল মই কিন্তু পজিটিভলি বেছিকৈ চাম দেন নিগেটিভ এই মুহূৰ্তত কাৰণ আমাক এই মুহূৰ্তত মানুহ আহাতো লাগে 300 মানুহে শ্বুটিং কৰক ভুল ভ্ৰান্তি হ'ব প্ৰথমতে কিন্তু আহক তাৰ মাজতে এটা আৰু পজিটিভ চাইড আছে ৰিপ্ৰেজেণ্টেশ্যনটো কিন্তু অথেণ্টিক হ'ব ধৰিছে লাহে লাহে নহ'লে আগতে গাড়ী নাম্বাৰ প্লেটখনে এনি লিখা থাকে নৰ্থ ইষ্টত শ্বুট কৰিছেনে এনি চ' অল দিছ থিংছ আৰ এতিয়া প্ৰশান্ত আমাক ডেনিয়েল হৈছিলে তো জানুদাটো নিজে আংকল কেম জানুদা মানে মই জানুদা আমাৰ অসমীয়া ভাষাত যে লোকেল ভাষা ফালি দিছে বুলি কয় যে লাষ্ট শ্বট ৱাজ টু গুড তথাপিও আমি যদি মানে যিটো ক'লে অকণমান যদি আমি দকে সোমাবও লাগে যেনেকৈ এতিয়া ফেমিলি মেনতে নেকি নাগা বুলি কৈছে বাট নাগাৰে কেইবাটাও ট্ৰাইব আছে ৰাইট আমি মানে টাংখুল নাগাই হওক বা আমাৰ আও আংগামী চ' এইখিনি বস্তু আমি অকণমান ডিপলি দকে মানে ষ্টৰিবিলাক আচলতে এক্সপ্ল'ৰ কৰিব লাগে কাৰণ চবৰে কালচাৰবোৰ বেলেগ বেলেগ চবৰে নিজৰ ভাষাও আছে গতিকে নাগা বুলি ইউ কেনট টাইপ কাষ্ট এজ ওৱান সেই বস্তুবোৰ সংগীতা যিটো ক'লে এই লোকেল এছ'চিয়েশ্যন কিমান সেইটোৰ কুৱেশ্যন আছে আৰু তেওঁলোকক বুজা উচিত লাহে বুজিব মোৰ ধাৰণা বুজিব বহুত ভেৰাইটি আছে বহুত কালাৰ্ছ আছে আমাৰ মানে আমি এতিয়া বিহাৰ বুলি ক'লে মৈথিলীৰ পৰা অথবা অৱধিলৈকে এই গোটেই ভোজপুৰী মধ্যলী অৱধি এই ভাগ বেলেগ বেলেগ জোনৰ বেলেগ বেলেগ ভাষাটো আমি অসমত বহিতো বৰ বিহাৰী টাইপতে ৰাখি থওঁ গোটেই এনিথিং বিয়ণ্ড আন্ধাৰ ইজ মাদ্ৰাছী তো আমি এতিয়াও বস্তুটো চলি আছোঁ তো আই থিংক মই কিন্তু ষ্টিল ভাবোঁ যে এই আহাটো চামথিং আৰু নতুন হ'ব কথাবোৰ নতুন হ'ব আৰু নতুন মানুহে বিচাৰি ফুৰিছে নতুন ষ্টৰী লাগে গোটেই অল অভাৰ ইণ্ডিয়াত আমিতো নেটফ্লিক্সেই চাওঁ OTT অন্য এইবোৰ হটষ্টাৰ এইবোৰেই চাওঁ তেতিয়া মানুহে নতুন বস্তু বিচাৰি ফুৰিছে কি নতুন মই ভাবোঁ যে নৰ্থ ইষ্টৰ এতিয়া চবতে আমি নতুন হৈ পৰিছোঁ লিটাৰেচাৰ হওক যদি হওক ক্ৰাইম ড্ৰামা এনেও মানুহক আকৰ্ষিত কৰে হা আৰু আমাৰ কালাৰ্ছ মই মানে বস্তু গোটেই তাৰ যিটো মই স্ক্ৰীন প্লে বা এনেকুৱা স্ক্ৰীনখনত দেখি এনেকুৱা মানে লাগিছে মই ভাবিছোঁ যে সেইটোতো খুব জোৰ দিয়া হৈছে মোৰ হিচাপত সমুজ্জ্বলে এইবোৰ কথা ক'ব পাৰিব অলপ বেছিকৈ আমি ভিউৱাৰহে না একচুৱেলি এতিয়া মেকাৰ্ছখিনি বাহিৰৰ হৈ আছে মানে ডেফিনেটলি ফ্ৰম এক্সপিৰিয়েঞ্চ চাইড অলছ' বা এমেজনে হওক নেটফ্লিক্সে হওক ডাঙৰ ডিৰেক্টৰৰ নাম বিচাৰে লাহেকৈ আমাৰ নিজৰ ডিৰেক্টৰ্ছবিলাকে যেতিয়া ষ্টৰিজবিলাক ক'ব চান্স এটা পাব চান্স উইল কাম চ' তেতিয়া সেই অথেণ্টিচিটিটো বাহিৰৰ মানুহখিনিয়ে পাই যাব কিন্তু তেনেকুৱা আমাৰ ডাইৰেক্টৰবিলাকেও এই চাউথৰ কথা নাভাবি নিজৰ কথা ভাবিলে আমি আৰু ওপৰলৈ যাব তেনেকুৱা আমাৰ এটা অংক হৈ গৈছে যে চাউথৰ ফাইটাৰ লৈ আহিলে কমাৰ্চিয়েল থিয়েটাৰ হ'ব ডাঙৰ বন্দুক বনালেই ফাইট এয়া হৈ যাব এইটো যে ভুল ধাৰণা আমাৰ ইমান আমি ৰিচ হয় আমাক বিচাৰি মানুহ আহিছে আৰু আমি নিজৰ বস্তু বাদ দি সিনচিয়াৰ থিয়েটাৰটো মই নকওঁ এইটোতো কমপ্লিট এইটোৰ পৰা শিক্ষা এটা পাব লাগে বুলি মই ভাবোঁ এইটো মই একেবাৰে এগ্ৰি কৰোঁ মই দেখোঁ যে মই মিটিঙে মাটাঙে বহুত মানে অন্য কামতো ঘূৰি ফুৰোঁ নহয় মই দেখোঁ যে দিল্লীৰ পৰা আহিছে বুলি বাইদেউৰ কথা শুনিব লাগে বাইদেউ ইমান একো নাজানোৱে সেইখিনি এটা আমাৰ মানুহে সেইখিনি লোকেল মানুহে বহুত বেছি জানে কিন্তু তেওঁলোকক নজনাকৈ তুমি যোৱা এতিয়া বাইদেৱে ক'ব আৰে তেওঁৰ কথাহে আমি শুনিব লাগে তেওঁ সেই এক্সপিৰিয়েঞ্চটো আনিছে মই দেখি থাকোঁ অসমত এইটো বস্তু হয় দেই বম্বেৰ পৰা কোনোবা আহিলে যেন খুব বেছি জানে এনেকুৱা হয় যে আমিতো বহুত আমাৰ লোকেল মানুহে বহুত বস্তু জানে আৰু লোকেল মানুহে লোকেল বস্তু নাজানি আৰু কি জানিব মই ভাবোঁ যে তেওঁলোকৰ এটা ক'ৰবাত এটা মানে আগবঢ়াইলে আমাৰো এটা ৰিচনেছ আহিব মই অকণমান বম্বেলৈ যাবলৈ মই ক'লোঁ অকণমান সময় দিয়ক আশিষ শুনিবলৈ পাইছে মোৰ নেক্সটটো হ'ল যে যিটো আগতে আমি মাদ্ৰাছী বিহাৰী উত্তৰ প্ৰদেশৰ যিটো কাৰবাৰ আছিলে নাও এই গোটেই বস্তুটো মই কিয় বস্তুটো সুধিব বিচাৰিছোঁ আকৌ ইউ মেৰিড টু এনি আছামিজ অসমৰ জোৱাই আৰু দিছ গাই মানে তেওঁ এভৰি কমপ্লেক্স মানুহটো ক'ৰবাত চাউথ ইণ্ডিয়াৰ মালায়ালী বাপেক মালায়ালী মাক বেংগলী আৰে বাপৰে ফুড ব্লগাৰটো কি নকৰে বাইদেউ মই তাৰ আগতে মই এটা গ্ৰাফিক্স দেখাব বিচাৰিম মই আশিষৰ কথা পাহৰি যোৱাৰ আগতে প্লিজ মোক আশিষ অকণমান ৰখি লওঁ এই আশিষৰ এখন নতুনকৈ আহি আছে 29 তাৰিখে মই দেখাব বিচাৰিম আশিষে বহুত মানে ষ্টেণ্ড কৰে কাহানী বাজ
29 ডিচেম্বৰ 8টা বজাত গছিপ স্কাইবাৰ এট ৰেষ্টুৰেণ্ট গুৱাহাটীত প্লিজ ডোণ্ট ফৰগেট টু কাম কাহানী বাজত মানে তামাম মই জবৰ কৰিছে এনেকুৱা কৰিবলৈ কিন্তু মই জবৰ আছিলে এইটো বৰ ভাল লাগিছিলে মেৰুন ৰুমত কৰিছিলে এইবাৰ কিন্তু মই নিজৰ কথা কৈ থাকি আৰু এইবাৰ কিন্তু মই নোৱাৰিম চাগে মই ৰোড ট্ৰিপত যাব লাগিব বাট প্লিজ ডু নট ফৰগেট সকলোকে কৈছোঁ কাহানী বাজ চাবলগীয়া বস্তু আৰু মজা লাগে এনিৱে আশিষ তোমাৰ তালৈ আহিব বিচাৰিছোঁ যে মোৰ প্ৰশ্নটো আছিলে যে ইউ পি বিহাৰ এইবিলাক কথাক লৈ যে হাউ হোৱাট ইজ ইয়'ৰ ভিউজ নাও A few years back, stories were only told with mostly North Indian characters, if you remember, Punjabis and all that. And then UP started coming in, and stories started being set up there. Now, if you notice, they started being placed in south of India. All right, a few films started being placed in Bengal, and now this is the period of discovery of Northeast. So I am thrilled because Northeast is unparalleled in the beauty of it, you know, the culture of it, and how people behave, how people are, and it is a wonderful thing because then people get to know there are other people who are not looking the way we look. See, I grew up in Delhi looking, you know, with this kind of a skin color. Now Delhi, North India, lot of fair people, you know, and somebody like this is only Madrasi, South Indian. Now, it is not anything wrong with it, but I'm saying that was the limited understanding that people had. So, a few years back, বুজিছোঁ মই আপোনাক আইল কাম বেক টু ইউ মই জব কি হৈছিলে কথাটোক লৈ পেলাই সংগীতা নাও নৰ্থ ইষ্টৰ ষ্টৰী আৰু আমি যেনেকৈ জাৰ্নেলিজিমৰ পৰা আহি পেলাই এই বস্তুটোৰ কেইবাটাও আমি ভালকৈ দেখিছিলোঁ যে এটাটো হ'ল মানুহৰ ভাগৰ লাগিছে ষ্টৰী যিটো কৈছে ষ্টৰী নাই আৰু কিমান আমি আৰবান চেণ্ট্ৰিক কাৰবাৰ কিছুমান কৰিমগৈ ভিজুৱেল যিটো ডিষ্টিংটিভনেছ আছে প্ৰডাকশ্যনৰ যিটো ভেলু সেইটোৱে এটা OTTত বেলেগ ধৰণৰ ক্লিক হৈছে মানে আমাৰ যদি আমি জাৰ্নেলিষ্টিক ফালৰ পৰা কওঁ নৰ্থ ইষ্টৰ ষ্টৰী খায় আগতে কাশ্মীৰ নৰ্থ ইষ্ট যি আমাৰ অল অফ আছ আমাৰ কি আছিলে যে তিনিটা জেগাত আমি কাম কৰিবলৈ ভাল লাগে ওৱান ইজ এ নৰ্থ ইষ্ট উই অল ৱান্ট টু গ' টু কাশ্মীৰ বিকজ ইট ইজ টেৰৰিষ্ট ইনফেষ্টেড ইট ইজ ই এণ্ড মি দেন এণ্টায়াৰ নক্সাল এণ্ড মুম্বাই বৰ ভাল নালাগিলে মুম্বাই ইজ বেচিকেলি অৰ্গেনাইজ ক্ৰাইম অৰ্গেনাইজ ক্ৰাইমটো এতিয়া বাৰু কমিল আগতে যেতিয়া ৰিপৰ্টাৰ যিটো আছিলোঁ তেতিয়া এই দিজ আৰ থ্ৰী বিগ স্পটছ এণ্ড মুম্বাই অ'কে ঠিকে হয় মুম্বাই ইজ মষ্টলি অৰ্গেনাইজ ক্ৰাইম এণ্ড বাকীখিনি বলিউড বাট ওৱান থিং 3C চেলছ ইন ইণ্ডিয়া চিনেমা ক্ৰিকেট এণ্ড ক্ৰাইম একদম চিধা চিধি কথা তিনিটা বস্তু চলেই সদায় চিনেমা চলে ক্ৰাইম চলে আৰু ক্ৰিকেট চলে এইটো আৰু অৱধাৰিতভাৱে ধ্ৰুৱ সত্য তাৰ কোনো আজি চলি আহিছে মই ক'ব বিচাৰিছোঁ প্ৰশ্নটো হ'ল যে এই ষ্টৰীটো ঠিকে আছে তাৰ পজিটিভ ইম্পেক্টৰ ফালৰ পৰা আমাৰ ইয়াৰ পৰা টেলেণ্টবিলাক নোলাব জানো নিশ্চয় ওলাব আমাৰ টেলেণ্টবিলাক এতিয়া মই মানে আশিছে কৈ থাকোঁতে মোৰ মনত পৰিছে মেৰিকম চিনেমাখনৰ যেতিয়া মেইন কেৰেক্টাৰটো মানে আমাৰ ফালৰ পৰা নোলোৱা হৈছিলে আমাৰ সেই সময়ত খং উঠিছিলে মোৰ মনত আছে উৎপল বৰপূজাৰী মই মানে আমি ক'ৰবাত লগ পাই কথা পাতিছোঁ এইটো কেনেকৈ হ'ব আমাৰ মেৰিকম আমাৰ মানুহ কেনেকৈ আমিতো তাৰমানে এইটো এটা বৰ ডাঙৰ কথা আছিলে দেই সেই সময়ত যিহেতু উৎপলহঁতেও ফেচ কৰিছে আমিতো ফেচ কৰোঁৱে মহিলা হিচাপে দিল্লীত আমি ফেচ কৰিছোঁ যে আমাৰ যদি চকু সৰু আমাৰ যদি হাই চিক বোন তেতিয়াহ'লে আমাক বেলেগ ধৰণে চায় আমি ভাৰতীয় বুলি নাভাবে এয়াৰপৰ্টত মই আজিৰ ডেটতো নামিলেও মানে মোৰ ফেমিলিৰ লগতো যদি মই যাওঁ মোৰ ফেমিলিলৈ অন্য ৰাস্তা দেখুৱাই দিয়ে মোক কিন্তু কয় ফৰেনাৰ্ছ দিছ ৱে এই বহুতবাৰ হৈছে আৰু হৈও থাকে এতিয়াও তো সেইকাৰণে আমাৰ সময়ত সেই সময়ত এটা আমাৰ খং উঠিছিলে যে মেৰিকম আমাৰ আৰু এইটোৱেই চান্স আছিলে বলিউডৰ আমাৰ দেখুওৱা আমাৰ নিচিনা এগৰাকী মহিলাক সেই ৰোলটো যদি দিয়ে তেতিয়াহ'লে বলিউডৰ মেইন ষ্ট্ৰিমিংটো হয় এটা মেছেজ পঠিয়াই বলিউড চিনেমাই সদায় চ' মোৰ সেই সময়ত মোৰ এটা মানে অলপ দুখ লাগিছিলে আৰু খং উঠিছিলে আমাৰ মনত আছে মোৰ এইবোৰ আমি কথা পতা কিন্তু এতিয়া আমি দেখিছোঁ যে লাহে লাহে এই কেৰেক্টাৰবোৰ সোমাই আহিছে আৰু আগতে অকণমান এনেকুৱা কেৰেক্টাৰ ডেনি টাইপ এনেকুৱা কেৰেক্টাৰবোৰক ক'ৰবাত সোমোৱাই দিব নোৱাৰে সেইকাৰণে তাহাঁতি ভিলেইন হ'ব কিবা লাগে ক'ৰবাত লাষ্টত মৰি যাব লাগে তাহাঁতি তাৰমানে তেনেকুৱা ধৰণৰ এটা মানে যিটো আমি হলিউডতো দেখোঁ ইণ্ডিয়ান লুকৰ এছিয়ান লুকৰ তাহাঁতৰ মানে
মানে দে আৰ দ্য অড বলছ বলিউডত এতিয়াও তেনেকৈয়ে আছে ন OTT প্লেটফৰ্মবিলাকত এতিয়া বদলিছে সেইটোকে মই ক'ব ওলাইছো মেৰি কমৰ সময়ত আমাৰ যিটো খং হয় সেই খংটো যে আমাৰ উঠিছিলে OTTত আমি দেখিছো যে এই বস্তুটো এটা চেঞ্জ আহিছে আৰু মই সেই চেঞ্জটো কিন্তু বলিউডতো চাবলৈ বিচাৰিম মোৰ এই কনচেপ্ট অফ বিউটি আৰু ভিজুৱেল এইটো বা ভিউৱাৰ্ছ মেচিউৰিটি এই বস্তুটোক লৈ মই যিটোৱে হয়তো আমাক নৰ্থ ইষ্টলৈ আহিবলৈ যথেষ্ট সহায় কৰিছে এটা প্ৰডাকশ্যন হাউচৰ সেই কনফিডেঞ্চো দিছে যে ধৰণে ধৰক ডেনিয়েল তামাং প্ৰশান্ত তামাং বা জয়দীপ আহোৱাত এনেকুৱা কোনো হিৰ'ইক ৰোল নাই ৰোল নহয় যি কাৰণে মানুহে ইমান এটা পপুলাৰ হৈছে মোৰ কাষত বহি থকা মানুহজনেই মানিক হৈছে মানিক বুলি ক'লে এইটো ভেৰি কনফিউজিং মানিক চৰকাৰে বুজাইছে নে জ্যোতি বসুৱে বুজাইছে বাট ইজ এ বেংগল চিফ মিনিষ্টাৰ ইন মহাৰাণী গতিকে এই ডিফাইনিং অফ দ্য কেৰেক্টাৰটো মই বৰ ইণ্টাৰেষ্টিং পাওঁ ৰিয়েলিষ্টিক এই ব্ৰেকত এটা আমি ধেমালি কথা পাতি আছিলোঁ সেইটো হ'ল যে আমি চবকে লুকক লৈ মেচিউৰিটি বা আমি অলপ আগতে কৈছিলোঁ যে ধুনীয়া বিউটি এইবিলাকৰ কথা পাতিম বাট হোৱাট এবাউট দিছ মেন মোৰ কাষত বহি থকা কি লোক মুম্বাইত অসমীয়া বুলি কোনো নকয় মোক মই আপোনাৰ সেক্টৰ 36 বেলেগ সেক্টৰ 36 ৰ ক্যাৰেক্টাৰটো চাই ইমান ভাল লাগিল যে ইট ইজ নট বিকজ অফ হি লুকস লাইক এন আছামিজ It is a major casting because of his talent. Absolutely. ময়দানত বেংগলী ক্যাৰেক্টাৰ থাকিলে অজয় দেৱগনৰ কেয়া আকৌ পিল কৰিছিল একেলগে কৰিছিল তাত চাকো সাউথ ইণ্ডিয়ান ভাগীৰথী সেইকাৰণে মোক ললে নেকি নাজানো দিল্লীত পৰিব যাওঁতে লটকি দিলে এইটো সাউথ ইণ্ডিয়ানে ৰ'ব দিন পেলাই অলপ ভাল হৈছে নেকি কোট এণ্ড কোট আগত ডেফিনেটলি নতুন কি চলি আছে এতিয়া নতুন এখনতো মহাৰাণী 21 বুলি এখন আহিব ধৰ্মেন্দ্ৰ লাষ্ট চিনেমাখন সেইখন আহিব আৰু সেইখন কাম হৈ গ'ল কেতিয়াবা ৰিলিজ হ'ব 1 তাৰিখে ৰিলিজ হ'ব নেক্সট মই কৈছোঁ প্ৰডাকশ্যনত নোযোৱাৰ ভিতৰত এখন নতুন ছবি হৈ আছে যিখন এই ফেব্ৰুৱাৰীৰ পৰা এপ্ৰিলৰ ভিতৰত হ'ব কাৰণে আৰু হ'ব লগা কামো মই বাদ দিলোঁ আহিবলগীয়াহে আছে নতুন কাম এখন জাষ্ট কৰি উঠিলোঁ এখন অসমীয়া ছবি কৰি উঠিলোঁ সংকল্পজিৎ হাজৰিকাৰ গায়ত্ৰী মই কাম বেক টু মোৰ অৰিজিনেল কুৱেশ্যনছ যে এতিয়া যিটো ভিউৱাৰ্ছ মেচিউৰিটি হোৱা বুলিও কোৱা হয় নহ'লে ধৰক এতিয়া জয়দীপে এটা উদাহৰণ বা মনোজ বাজপেয়ীৰ উদাহৰণ বা বাহাৰুল ইছলাম উদাহৰণ আশিষ বিদ্যাৰ্থীৰ উদাহৰণ আদিল সেই ধুনীয়া কাৰোবাৰ বা পংকজ ত্ৰিপাঠীৰ এটা উদাহৰণ এণ্ডলেছ উদাহৰণ এটা হৈ পৰিছে মানুহৰ মেচিউৰিটিটো আগতকৈ অহাৰ কাৰণে তোমালোকৰ নিচিনা এক্টৰবিলাকৰ ক্ষেত্ৰত বা বাহিৰ বহুত ক্ষেত্ৰত লাভ হোৱা নাইনে ডেফিনেটলি বহুত হৈছে আগতেতো এটা মানে হেমা মালিনী লেভেলৰ হ'ব লাগিব মানে ধুনীয়া হ'বই লাগিব ষ্টাৰ ভেলিউ থাকিবই লাগিব কিন্তু সেই মানুহৰ লগত আমাৰ সাধাৰণ মানুহে ৰিলেট কৰিব নোৱাৰে সত্যটো লাগে কেনেকুৱা এখন ঘৰত যদি আমি একেবাৰে লিপষ্টিক লগোৱা মানুহ এগৰাকী দেখুৱা মৰিবলৈ অৱস্থাত সেইটো নিমিলে ন খাপচৰা হৈ বস্তু এইটো চাগে কৰোনাৰ পিছত বেছি হৈছে কিয় কৈছোঁ কৰোনাৰ সময়ত আমাৰ ইয়াং জেনেৰেশ্যন হওক চবেই বহুত চিনেমা চালে ৱৰ্ল্ড চিনেমা চাই দিলে আৰু এই ইয়াং এইটো জেনেৰেশ্যনে এই ৰিয়েলিটি বিচাৰে গুজৰাটী মানে নহ'লে সলমান খান কেনেকৈ ফ্লপ হৈ যায় I think Jaideep Alawat broke all the মানে look wise জি মানে বৰাবৰ পংকজ ত্ৰিপাঠী পংকজ ত্ৰিপাঠী আগতেও আছিলে তাৰপিছত নৱাজুদ্দিন was the first man Sacred Games তাৰপিছত আহিল আপোনাৰ দীপক ডোবৰিয়াল in Sector 36 বহুত ভাল ভাল কাম কৰিছে তথাপি বলিউডত এতিয়াও সেই ষ্টাৰ ভেলিউয়ে চলি আছে থাকিব কমাৰ্চিয়েল বস্তুটো অলপ চকলেটি কাৰোবাৰ থাকিব কিন্তু ৰিয়েলিটিৰ প্ৰতি সচেতন হৈছে অডিয়েন্স স্পেশালি ইয়াং জেনাৰেশ্যন OTTত বেটাৰ আৰু মানে নহয় আমাৰ যেনেকৈ আগতে বলিউডে এনেকুৱা ষ্টাৰ ভেলু লয় কাৰণে টেলিভিছন এটা মিডিয়াম হৈ আহিছিলে বুনিয়াদটো আমি টেলিভিছনৰ ৰিয়েলিটি দেখিছিলোঁ তাৰ পৰা আহিলে কে চিৰিজ এইবোৰ আহি পেলাই একেবাৰে অদ্ভুত এটা বস্তু বনি গ'ল এতিয়া মই দেখিছোঁ OTT ইজ দি এনচাৰ এতিয়া OTTলৈ মানুহবোৰ যাবলৈ ধৰিছে যে ক'ৰবাত তাৰ মানে ৰিয়েলিটিৰ স্পেচটো ক'ৰবাত নহয় ক'ৰবাত আছে আৰু মোৰ হিচাপত গ্ৰ'ও কৰিছে চাগে চ' সেইকাৰণে আৰু আপুনি নতুন জেনেৰেশ্যনৰ কথা ক'লে নতুন জেনেৰেশ্যনটো নহ'লে হলিউডলৈ গুচি যাব হলিউড চাবলৈ ইমান চিনেমা চাইছে যিমানখিনি ভায়োলেন্স দেখুৱাই আপোনালোকে কি ভাবে যে এইটো মানে উচিত নে OTT প্লেটফৰ্মত মানে what is the yardstick মানে problem is I am hooked to violence মানুহে ডাৰ্ক বস্তু চাই মই মিৰ্জাপুৰটো চাই ভাল পাওঁ বাট কিছুমান এটা লেভেললৈ এতিয়া সেন্সৰশ্বিপ আহি গৈছে OTT আহিছে মানে মই কামিং বেক টু সবকে কৈছোঁ এটা ষ্টৰি বেছড আউট অফ হেয়াৰ মানে ধৰক এতিয়া আহিছে প্ৰডাকশ্যন ফেমিলি মেন এটা কেনভাছ লৈ কৰিছে তাৰ পৰা এটা লিংক আপ লৈ ইয়ালে ঘটনাটো হৈছে ষ্টিল এন ইজি থিং তাতে ঘটনা এটা হৈছে তাৰ এটা ট্ৰেইল আহি পেলাই ইয়াতে পাইছে হাতীৰামৰ ক্ষেত্ৰতো একেধৰণৰ ঘটনা এইবাৰ গোটেইকেইটা ঘটনা চবতে এটা ট্ৰেইল
What about this boom? এনেকুৱা আমাৰতো হ'ব বাট আৰ ইউ একচুৱেলি গ্ৰোন আপ আমাৰ লিটাৰেচাৰ গ্ৰোন এনাফ হৈছে That would be the actual boom. মানে যেতিয়া এইটো আমাৰ এনেকুৱা লিটাৰেচাৰ আছে জানো আছে ডেফিনেটলি আছে মইতো এখন আপোনাক ক'বই পাৰিম এতিয়া মই বনাব বিচাৰো মাণ্ডালে বুলি এখন কিতাপ আছে মৃণাল তালুকদাৰে লিখিছিল so I am going to make that মোৰ ক্যাৰেক্টাৰ আছে আছে মোৰ ক্যাৰেক্টাৰ আছে সব থাকিব আমি সব থাকিব বনাব আমি লাগিছিল সব থাকিব লাগিব মাণ্ডালে হ'ল এখনৰ ওপৰত গড় হত্যা মানে গড় হত্যাটো মই উল্টা ফলে বা ট্ৰেইলটো ইয়াৰ পৰা গৈ পেলাই মায়ানমাৰলৈ গুচি গৈ আছে কেনেকে জলৈ যায় কেনেকে কোনে মাৰে কেনেকে বেইলটো আল্টিমেটলি লৈ যায় সেইটো কথা কৈছেতো লগতে সংগীতা বাইদেউৰ আছে এছএমইজ মই কিতাপ এখন লিখি আছো এইটো নন ফিকশন দেই গৈ মোৰ হিচাপত মই যেতিয়া লিখি থাকোতে এখন নেকি তোমাৰ মোৰ সেই নন ফিকশন এখন মই লিখি আছো পেঙ্গুইনে উলিয়াব অলৰেডি মই বলিউডৰ কোনোবাই মোক সুধিছে যে এইটো কি কাহিনী মানে মই তেতিয়া ভাবিছো যে নট তাৰ মানে হোম সাইড ইউ হ্যাভ টু মই তেতিয়া ভাবিছো যে মানে খুব ইন্টাৰেষ্ট লোৱা হৈছে তাৰ মানে কোনোবা কিছুমান মানুহ মানে মই মেইন কাহিনীটো মই জানাটো হয়নে হয় কিন্তু এতিয়া মই কোৱাটো নিবিচাৰো But anyway, it's about a true story. It's a true story. মই এটাই মানে আদি যাব বিচাৰিম মানে হিন্টছ নেভাৰ বিফ'ৰ অসমৰ হিষ্ট্ৰীত যদি নিউজৰ ফালৰ পৰা হয় ডেট নিউজ ইজ দ্য ষ্টিল দ্য বিগেষ্ট চিন্স 1950ৰ পৰা আজিলৈকে গতিকে বুজি ল'ব মই কি ক'ব বিচাৰোঁ ডেট ইজ ষ্টিল নাথিং কেন কম্পেয়াৰ আজি তাৰিখত হ'ব লগা হ'লে টেলিভিশ্যন চেনেলে একমাহ লাইভ কৰি শেষ কৰিব নোৱাৰিলে এইটো ষ্টৰি পেলাই এনিৱে I'm coming back to thing. What about you people? You are a তুমি ৰিয়েল ড্ৰামাটো কাম কৰি আছা বাহিৰৰ এইটো আমি এতিয়া বাহিৰৰ লাইন প্ৰডাকশ্যনছ কিছু কৰি আছো কেনেকুৱা এইবিলাক যেনেকুৱা সাপোজ এমাজনৰ কিবা এটা প্ৰডাকশ্যন ইয়াত আহিল আমি লাইন প্ৰডাকশ্যনৰ ধৰক লোকেশ্যন ৰেকি বা প্ৰডাকশ্যনত যিবোৰ একুৱেৰ কৰিব পাৰি বা লোকেল টেলেণ্টছ যিখিনি দিব পাৰি কিন্তু আমাৰ স্কিল লেভেলছ আৰু বাঢ়িব লাগিব এক্সপ'জাৰে বঢ়াব মই ভাবোঁ আৰু এনেকুৱা যেটো আমাৰ এটা অসুবিধা আছে উই আৰ লাইক হেবিচুৱেটেড ৱৰ্কিং ইন স্মল স্কেলছ আমি স্কেল আপ কৰিব শিকিব লাগিব দ্যাটছ দ্য লাইক আমি সবে উই আৰ ইউজ টু মেক ফিল্মছ ইন 1 CR 2 CR কিন্তু আমাক যদি আজি 100 CR দি দিয়ে আমি কি জানি খৰচ কৰিব নোৱাৰিম কাৰণ আমাৰ তেনেকুৱা স্কেল আপ ষ্টৰি নাই মানে পইচা সাপোজ আমি পইচা নাই আজি কান্দি থাকো স্যার দি দিলো পইচাটো এটা খৰচ কৰ আমি নোৱাৰিম কি জানি মোৰ এনেকুৱা লাগে পইচা ৰৈ যাব কাৰণ ভিজনটো ইমান ডাঙৰ নহয় লাহে লাহে আমি ডাঙৰ কৰিব লাগিব যে আমি পাৰিম মানে কৰিব টেকনিক্যালি আৰু কেপেবল নাও we have a long way to go technically diplomatically answered this এনেকুৱাতো হ'ব পাৰে এটা যিবোৰে ইয়াতে কাম কৰিবলৈ আহিছে তেওঁলোকৰ বাজেটটো কমাবৰ কাৰণে আহিছে এইটো হ'ব পাৰে কাৰণ এইটো যিটো ক'লে যে পইচাটো কম সঁচাকৈ তাতে যদি যিমান পইচা দিব লাগে এজন আৰ্টিষ্টক এজন বা দুজনহে আৰ্টিষ্ট আনে বাকীবোৰতো লোকেল আৰ্টিষ্ট জানুদাক ল'লে এনেকুৱা ল'লে জানুদাতো নাজানে জানুদাৰ নিচিনা এক্টৰ এজন যদি মুম্বাইৰ পৰা আনিব লাগে কিমান টকা কোটি টকাৰ হিচাপত আনিব লাগিলেহেঁতেন জানুদাকতো বহুত কম পইচাত লৈ লৈছে কোটিৰ ঘৰত যোৱাই নাই লাখৰ ঘৰতো গৈছে না সন্দেহ আছে আৰু এইটো একেটাই বস্তু হয় আমাৰ অসমৰ আৰ্টিষ্টৰ কাৰণে তালে আমি এসেস কৰিব নোৱাৰো নিজকে আমাৰ মোৰ কেইবাবাৰো হৈছে অডিশ্যন পাইছো আৰু তাৰপিছত তাৰ পৰা কৈছে আপুনি ক'ত আছে এতিয়া মই গুৱাহাটীত বাৰু ঠিক আছে থৈ দিয়ে ফোনটো তাৰমানে আহা যোৱা ভাড়াটো দিব লাগিব নহয় গতিকে তাতকে তাৰে এক্টৰ এজনক লৈ ল'বলৈ সুবিধা গতিকে অডিশ্যন ক্লিয়াৰ কৰিও কেতিয়াবা লাভ নহয় এইটো সেম কথা মোক ৰঞ্জীৱ লাল বৰুৱাই কৈছে যে সাপোজ কিবা এটা ৰোল পালেও আকৌ এদিনৰ কাৰণে অসমৰ পৰা এজন মানুহ লৈ যোৱা আনি থোৱা কাৰণ সিহঁতে সবখিনি কৰে সো ইট ইজ ভেৰি এক্সপেন্সিভ তো তাৰ মাজতো ৰঞ্জীৱ লাল বৰুৱা লিমা বলৰাম তো ভালে কৰি আছে পাপনে এটা কথা কৈছিল ভাল কৰি আছে কিন্তু পাপনে এবাৰ আমাৰ ঘৰতে এবাৰ কথা এটা ক'লে ও বহলা তুমি যদি হাজিৰা কৰা নহয় দাখনলৈ তিনিআলিত বহিবই লাগিব সেইটো মই সন্মত সেইটোত মই সন্মত গতিকে মুম্বাই থাকিবই লাগিব এইটো বিজনেছটো এজনক ভাবিবলৈ ইমান সময় নাই তাৰমানে এজন নাই যদি নেক্সট আছেতো আৰু ডেইলি এটা অডিশ্যন দিব লাগে এজন আৰ্টিষ্ট ডেইলি ইয়েস ইয়েস দিন যে এটা দিন পাই যাম তেনেকুৱা ডেইলি দিলে এটা ওলাব থাকিব কম্পিটিশনৰ জামানা লৈছতে বাণিজ্যিক বিৰতি about this আমাৰ যেটো কথাৰ মূল কথাটো আছিলে যে সকলো ফালৰ পৰা কষ্ট কাটিংও হ'ব পাৰে বা সিকিউৰিটি সিচুৱেশ্যনো ভাল হ'ব পাৰে লজিষ্টিক ভাল হৈছে ট্ৰান্সপৰ্টেশ্যনো ভাল হৈছে কাৰণ এটা
আপুনি হোলঙি এয়াৰপৰ্টৰ পৰা দিল্লী কলিকতালৈ বিমান চলে 1,500-2,000 টকাৰ ডিফাৰেঞ্চত আপুনি গৈ পেলাই ইটানগৰৰ পৰা গৈ দিল্লী পায়গৈ অতি সুন্দৰ ব্ৰিলিয়াণ্ট এয়াৰপৰ্ট চাবলগীয়া কাৰবাৰ সেইটো পায়গৈ ডিমাপুৰলৈ ফ্লাইট যোৰহাটলৈ ফ্লাইট গতিকে এই ফ্লাইটৰ ছিকিউৰিটি লজিষ্টিক হোটেল গোটেইখিনি হোৱাৰ পিছৰ পৰা আৰু এট দ্য এণ্ড অফ দ্য ডে ইট ইজ এ বিজনেছ এটাত কাম কৰি যদি ফ্ৰেছ ভিজুৱেলো পায় আৰু পইচাটো যদি 30% নহ'লেও 15%টো কষ্ট কাটিং হয় একচুৱেলি কষ্ট কাটিঙো হ'ব পাৰে তো যিয়ে নহওক এট দিছ মোমেণ্ট উই আৰ ইন দ্য বেনিফিচিয়েল পজিশ্যন তাক আমি কেনেকৈ আৰু হাৰ্নেছ কৰোঁ কেনেকৈ আমাৰ মানে আৰু ইউজ কৰোঁ সেই পৰ্চনটো লগতে কথাকে জানিব বিচাৰিম একেবাৰে শেষৰ ফালে লগতে আৰু এটা কথা এই যে কণ্টিনিউৱাছ যদি এখন চকুৰে এখন চশমাৰে চাই থকা যায় সেইটো হ'ল কনফ্লিক্ট আৰু কনফ্লিক্ট সেইটোৱে আমাক আকৌ ইনডাইৰেক্টলি আকৌ ভালতকৈ বেয়া কৰিব পাৰে নেকি যিটো আমাৰ বিহাৰক লৈ আমাৰ আছে আমি বিহাৰ বুলি ক'লে এখন ভাইলেণ্ট মাৰ কাট আজি দেখাই থাকে গংগা জলতো দেখিছোঁ এই মহাৰাণীটো দেখি আছোঁ গতিকে বিহাৰ বুলি ক'লে আমাৰ বৰ এটা পজিটিভ নালাগে কিন্তু সঁচাতে কিন্তু ইমান বিহাৰী মানুহ কিন্তু বহুত চোকা মানুহ বহুত বেছি চোকা মানে এণ্টায়াৰ চিভিল ছাৰ্ভিচ ইজ বিহাৰী OTTs অনুষ্ঠান একেবাৰে শেষতে মই পোনে শেষবাৰৰ বাবে বম্বেলৈ যাব বিচাৰিছোঁ আশিষ বিদ্যাৰ্থী মই তেতিয়া অলপ কাটিয়ে দিছিলোঁ বাইদেউ আশিষ বিদ্যাৰ্থী আৰু পাহাৰুল একেলগে পঢ়া একেবাৰে নলেগলে লগা বন্ধু আদিল চাগে জুনিয়ৰ 2 বছৰমান আজি 3 বছৰ জুনিয়ৰ ভাগীৰথী মই আশিষ অনুভাজৰিকা একেবাৰে আশিষ বিদ্যাৰ্থী মোৰ লাষ্ট মানে তেতিয়া মই ৰখাই দিছোঁ ইউ মাষ্ট বি কুৱাইট থ্ৰিল এণ্ড হেপী সেইখিনি সময়তে মই কাটি দিবলগীয়া হৈছিলে মই সেইখিনি শেষ কৰিবলৈ কৈছোঁ So I am thrilled when I see a whole lot of characters set and stories being set in Northeast. In fact, I also have a couple of stories I'm already working on how we can go and shoot it. So I think it's a wonderful thing, and we have also to be really sensitive about it because you have to understand. Don't be upset about or why are they looking at us this way. That will happen. In storytelling, there may come a period of stereotypical thing. I have spent my life being stereotyped as a villain. As a villain, But no problem. Do you know one thing? If you have the capacity, if you have many more stories to tell, you can create new avatars. At this point, I'm telling you, I'm thrilled that not just India, the entire world is getting to see Northeast through the OTTs and the films, which is a phenomenal news. And I'm so happy. And also, I'm so happy for the people, the viewers. They're getting to see the beautiful Northeast. And so much more to see. I have seen just a bit of it. I want to see so much more. So, thank you, Ashish, so much. Thank you. That's a good word. আৰু ময়ো চাওঁ যে দৰ্শকসকল অকণমান মোৰ সতীৰ্থ দেখুৱাই দিব যে গ্ৰাফিক্সটো তেওঁৰ যিটো প্ৰগ্ৰেম আহি আছে 29th of December কাহানীবাজ ধুনীয়া এই কথা কৈ থাকে গছিপ স্কাইবা এণ্ড ৰেষ্ট্ৰ গুৱাহাটী প্লিজ ডু নট ফৰগেট প্লিজ গো আহিছোঁ মোৰ লাষ্ট পাৰ্টটোলৈ যিটো মোৰ কথাখিনি ক'বলগীয়া আছিলে ইমানৰ পিছতো জাৰ্নেলিষ্ট গোটেই সংগীতা এটা আমাৰ থাকেই ন মূৰত এটা পোক এটা ক'ৰবাত যদি আমি টাইপ কাষ্ট হৈ যাওঁ যদিও তেওঁ কৈছে যে মই জীৱনভৰ ভিলেনে হৈ থাকিলোঁ অভাৰ যিটো আমাৰ মূৰত ষ্টৰী কেইটা ইণ্টাৰনেল চিকিউৰিটি এক্সটাৰ্নেল চিকিউৰিটি দুয়োটা একেলগে নৰ্থ ইষ্টত পায় সেইটো কৰোঁতে আমি বিহাৰ আৰু ৱেষ্টাৰ্ণ ইউ পি টাইপৰ হৈ যাব পাৰোঁ নেকি এইটো সম্ভাৱনাটো বহুতেই আছে কিন্তু মোৰ যদি হয় সেইটো কিন্তু বৰ দুখ লাগিব কাৰণ আমাৰ এতিয়াও আমাৰ কাহিনীবোৰ ক'বলগীয়া হৈ আছে আমিও এতিয়া কিতাপ লিখিবলৈ আৰম্ভ কৰিছোঁ ইংৰাজীত মানে এতিয়া আমি যদি দেখিছোঁ যে লিটাৰেচাৰৰ কথা মই কৈছোঁ যে আমাৰ ষ্টৰিবোৰ কিয় বিচৰা হৈছে মানুহে তাৰ মানে নতুন বহুত কথা মানে গোটেই এটা বুকে এটা নতুন পাই যায় মানে ষ্টৰিৰ সেইকাৰণে অকল যদি টাইপকাষ্ট হৈ যায় অকল খালি কনফ্লিক্ট ৰিলেটেডে হৈ যায় তেতিয়াহ'লে আমাৰ বহুত বস্তু নাইকিয়া হৈ যাব হেতু যাতে নহয় তাৰ কাৰণে আমাৰ সমুজ্জ্বলহত আছে মই ভাবো বহুত ষ্টৰিজ আছে যেনেকুৱা আমাৰ ইন্টাৰনেল মাইগ্ৰেশন উইদিন দা কান্ট্ৰি বহুত অসমৰ ল'ৰা এটা গৈ দিল্লীত যোৱা ষ্টৰি এটা বা অসমৰ ল'ৰা এটা বেংগলোৰলৈ লৈ যোৱা ষ্টৰি এটা তেনেকে একচুয়ালি শিলঙৰ মেঘালয়ৰ পৰা এটা ষ্টৰি গৈছিল আখুনি বুলি হয় আখুনি was a great example কি আমি how we can break this stereotypes
তাৰপিছত সেই মণিপুৰী যে খোৱাৰ গোন্ধৰ কাৰণে ইটস এ গ্ৰেট এক্সাম্পল আমাৰ নিজৰ ষ্টৰী সাপোজ ইভেন তেজিমলা বা ফোক যিখিনি আছে সেইখিনিও বহুত আমাৰ ৰিসোৰ্স আছে মানে উই আর ভেরি রিচ ইন দ্যাট ওয়ে আৰু I would like ki they should not come and tell the stories. We would like to tell the stories. Karan Vishal Bhardwaj sir jete log paisilu moi kisudin asilu teon logot teon koise je you should tell the stories, you should not wait for them to come and tell the stories. Karan you will lose authenticity. Aru ebur bahut beshi manue sai die story to tenokwa buliye bhabibo. হয় হয় হেতু কিন্তু মই ফুললি এগ্ৰি কৰো যে আমাৰ বহুত ক'বলগীয়া আছে আৰু আমাৰ মানুহে আমাৰ ষ্টৰী ক'বলৈ সময় হৈ গ'ল এতিয়া আমাৰ ষ্টৰীবোৰ অন্য মানুহে কয় এতিয়া উদাহৰণস্বৰূপে আমাৰ ইৰানিয়ান চিনেমা যদি আমি চাওঁ সিহঁতৰ কনফ্লিক্টৰ মাজেৰে গৈছে কিন্তু সিহঁতৰ নিজৰ সৰু সৰু ঘটনাবোৰ লৈ পেলাই ইমান ধুনীয়াকে ইমান মানে আবেগ আৰু চিনেমা কম কিন্তু কেনেকুৱা গতিকে আমাৰ ইয়াতটো আমাৰ সৰলতা আমাৰ কিমান কথা আছে ইয়াত আমাৰ সংস্কৃতি বা যিকোনো বস্তুৱে অকল কনফ্লিক্টে নহয়তো গতিকে সেইটো যেনেকৈ কৈ আছে আপোনালোকে যে মানে টাইপ কাষ্ট হৈ যাব নালাগে আমি আৰু অন্য অন্য দিশতো আমি চাব আমি এটা তেজিমলাটো দেখিছিলোঁ আমিছত কি ধৰণে কথাটো কৈছে মানে বেজবৰুৱাৰ তেজিমলা আৰু তাৰপিছত আমাৰ মানে এই ইণ্টাৰপ্ৰিটেশ্যনটো কি জবৰদস্ত ষ্টৰী চিনেমাটিকেলি আৰু চবেই মানুহে মোক নন আছামিজ মানুহে সুধিছে এই তই আমিজখন চাইছ আমি মোৰতো এনেকুৱা লাগে হেড অফ টাইম যেন লাগে সেইখিনি মানে শ্বকিং এটা আমাৰ কাৰণে হৈ গৈছে এনিৱে বাহৰুল তোমাৰ এই পইণ্টটোৰ কাৰণে যে টাইপ কাষ্টিঙৰ তোমাৰ কথাটো ক'ব বিচাৰ কথা তোমাৰ ভিউজটো আজিৰ জেনেৰেশ্যনটো বহুত স্মাৰ্ট হয় স্মাৰ্ট ইয়াৰ ডাইৰেক্টৰো আছে আৰু মই বিশ্বাস কৰোঁ এতিয়া এইবোৰ মানুহ আহি আছে আহিব এইটো শুভ লক্ষণ বুলি ধৰি লৈছোঁ এতিয়ালৈকে আৰু আমাৰ দায়িত্ব যিটো কথা ক'লে আমি বুজাই দিব লাগে যে আমি মানে এইটো অকল এইটোৱে নহয় বিহাৰ নহয় আমি বিহাৰৰ নিচিনা যাতে নহয় আমাৰ কাম কৰা মানুহখিনিৰো দায়িত্ব আছে বুজাই দিয়াৰ দায়িত্বটো ছেকেণ্ডলি ফিল্ম মেকিঙৰ খৰচটো কমিছেও বেছি পইচা দিলে যে ভাল চিনেমা হ'ব সেইটো মই বিশ্বাস নকৰোঁ আমিখন এটা উদাহৰণ মই কথাটো কৈছোঁ কি আমাৰ ল'ৰা ইয়াং ল'ৰা ছোৱালীয়ে যি ফিল্ম মেকাৰ্ছ আছে তেওঁলোকৰ ৰেছপনচিবিলিটি বেছি আমাক দাঙি ধৰাৰ ক্ষেত্ৰত আমাৰ ৰঙক লৈ যেন এই এয়া নাথাকে আমাৰ যে কমপ্লেক্সিটি নাথাকে আমাৰ একোৱেই নাই ন' ৱেষ্টাৰ্ণাইজ নহয়ও আমাৰ তাত বহুত ৰিদম আছে ডিফাৰেণ্ট পেচ ডিফাৰেণ্ট গল্প আছে নেৰেশ্যন গল্পটো আছে কেনেকৈ কম ডেটছ ভেৰি ইম্পৰ্টেণ্ট প্ৰেজেণ্টেশ্যন ইজ মোৰ ইম্পৰ্টেণ্ট মই ট্ৰাই কৰিছোঁ ৰিচেণ্টলি অদৃশ্য বুলি এখন ফিচাৰ কৰিছোঁ যতীন দা তপন দাক লৈ পেলাই এণ্ড আপোনালোক চবেই চাব ভাল পালে ভাল লাগিব এনিৱে গায়ত্ৰীক ক'ব বিচাৰিছিলা নাই মোক সেইটোৱে ক'ব বিচাৰিছোঁ যে একেটাই কথাই সন্মত যে মানে আমি অকণমান ইয়াত ফ'কাছ কৰি পেলাই আমাৰ ভাল ভাল ছাবজেক্টবিলাক বহুত আছে আমাৰ ক'বলগীয়া গতিকে সেইবিলাক আমি দকে সোমাব লাগে আৰু এক্সপ্ল'ৰ কৰিব লাগে মানে চাওক ফাৰ্ষ্ট অফ অল উই আৰ ভেৰি হেপী সকলোৱে ভেৰি হেপী যে আমি আমাৰ OTT প্লেটফৰ্মত নভেল্টি বুলি যিটো বস্তু থাকে আমি প্ৰথমে নিজৰ কথা এখন ডাঙৰ লোকে কৰিছে চবেই ভাল লাগে ডেটছ ভেৰি গুড আমি ৰিয়েলি হেপী ফৰ ডেট আংকলছ কেন অহাৰ লগে লগে ভাল লাগিছিলে ফেমিলি মেন আহি ভাল লাগিলে ডেইলি ক্ৰাইম চলি ভাল হৈছে কিন্তু লেটছ মেক ইট এ বিগাৰ ওৱান সেইটোৱেতো আমাৰ মেইন কথা যে আমাৰ নিজৰ মানুহেও কামখিনি কৰিব লাগে সেই কেপেবিলিটিও লাগে সেই ধৰণৰ ষ্টৰিও লাগে আমাৰ বহুত সময়ত উইদাউট মানে খুব মানে কাকো বেয়াকৈ নকৰাই কৈছোঁ যে অকণমান মৰম লেভেলৰ কাহিনীটো আমাৰ হয়তো বেছি হৈ থাকে মই লিটাৰেচাৰতো দেখিছোঁ বা টিভি মানে চিৰিয়েল টিৰিয়েল দেখিছোঁ চিনেমাতো দেখিছোঁ মৰম মানে যিটো কথা কয় ভালে থাকে উই আৰ নট এতিয়াও সেই মেচিউৰিটিৰ টাফনেছটো মানে সেইটো কথা ক'ব খোজোঁ মই ভাবোঁ যে আজিৰ জেনেৰেশ্যন পঢ়া শুনা কৰে বাহিৰৰ ষ্টৰী যিমান পঢ়ে মই কৈছোঁ অসমীয়া সাহিত্যটো কৰিব লাগে সাহিত্যৰ লগত কানেকশ্যনটো আমাৰ চাগে অলপ কম ফিল্ম মেকাৰ্ছবিলাকে কি হয় নিজৰ স্ক্ৰিপ্ট কনচেপ্ট এটা লৈ নিজকে বনায় নিজৰ প্ৰেমত পৰে নিজৰ গল্পৰো প্ৰেমত পৰে গতিকে নিজৰ পাৰ্চপেক্টিভৰে চিনেমাখন বনায় ন বেলেগৰ লিটাৰেচাৰো পঢ়োঁ আমি ৰংবং তেৰঙো পঢ়োঁ অমুকো পঢ়োঁ তমুকো মই ভাবোঁ যে অলপ আমাৰ সাহিত্যটো পঢ়া উচিত কাৰেক্ট এজ এ মেকাৰ মই বহুতখিনি মোৰ ছাজেশ্যন ইংলিছ বহুত পঢ়িছিলোঁ পঢ়া দিনত দেন যোৱা 4-5 বছৰত ৰিয়েলাইজ কৰিছোঁ অসমীয়া লিটাৰেচাৰ মই বেছি পঢ়া কৰিছোঁ বেছি কিতাপ পঢ়া কৰিছোঁ ভেৰি গুড জংগমখনেই নাছিল জানো য'ত নেকি মানে অমিতাভ ঘোষে কৈছে মই এনেকুৱা এখন নভেল যেতিয়ালৈ মানে ট্ৰান্সলেট হৈছে তেওঁ লিখিছে যে এনেকুৱা এখন নভেল অসমীয়া লিটাৰেচাৰত আছে বুলি মই ভবাই নাছিলোঁ আমাৰ বেংগলী লিটাৰেচাৰ নাই
এতিয়া মালয়ালী সিনেমা কামিং বেক টু সিনেমা আকৌ লুক এট আছে। মালয়ালী সিনেমা কি সুন্দৰ মানে সিহঁতে নিজৰ ষ্টৰীবিলাক কেনেকৈ ধুনীয়াকৈ এক্সপ্ল'ৰ কৰে কিন্তু আমাৰ অসমীয়া ল'ৰা ছোৱালী বহুত জানা ল'ৰা ছোৱালী ওলাইছে বহুত আছে, চিনেমা বহুত মেকিঙত আছে। ওলাইছে আৰু এতিয়া মই দৃঢ় আৰু বিশ্বাস আগবাঢ়ি- চেঞ্জ কৰিব সমুজ্জ্বলহঁতৰ যিটো গোটেই গ্ৰুপটোকে গোটেইখিনি য়ং দেখিছোঁ এণ্ড ইউ আৰ ডুইং চাচ এন এক্সপেৰিমেণ্টেল থিংছবিলাক কৰি আছা সিদিনাখন মই দেখিছোঁ আন নালাগে জানো যা 14 বছৰৰ পিছত ঘূৰি আহিছে হেৰুৱা ছন্দ কৰি পেলাই 2 তাৰিখে আহি আছে চিনেমা লৈ পেলাই আৰবান এটা লাভ ষ্টৰী আৰবান কমপ্লেক্সিটিৰ ওপৰত জানুদাৰ নিচিনা মানুহে কৰি আছে আফটাৰ 14 years আহিছে ইয়াতে মই প্ৰগ্ৰেম কৰিছোঁ ত' থিংছ আৰ হেপেনিং এবছলিউটলি আৰু আমাৰ ভৱেন্দ্ৰনাথ শইকীয়াক পাহৰিব নাপায় দেই ভৱেন্দ্ৰনাথ শইকীয়া যিটো যদি কেতিয়াবা মানে কোনোবাই মোক সোধেও যে অসমৰ সত্যজিৎ ৰে মই সদায় ভৱেন্দ্ৰনাথ শইকীয়াৰ নাম লওঁ মানে জানুদালৈ বহুত মৰম আৰু জানুদাৰ খুব ভাল চিনেমা আছে কিন্তু ভৱেন্দ্ৰনাথ শইকীয়াৰ চিনেমাত মই দেখিছোঁ যে মহিলাৰ যিটো মানে জীৱন আৰু ইমান ষ্ট্ৰং মই কেতিয়াবা ভাবোঁ যে তেওঁ কোনোবাই যদি ইংৰাজী বা হিন্দীত মানে ৰিটেলিং ভৱেন্দ্ৰনাথ শইকীয়া কৰিব পাৰে কাৰণ এইটো এনেকুৱা এটা মানুহ আছিলে প্ৰত্যেকখন চিনেমাই নেশ্যনেল এৱাৰ্ড পাইছে ক'ৰবাত নহয় ক'ৰবাত ৰেকৰ্ড কৰি থৈছে এই মানুহজন মই কামিবলৈ একেবাৰে শেষ কৰিবলৈ আহিছোঁ আই হেভ মাত্ৰ 4 মিনিট সময় আছে মোৰ হাতত চবকে মই 1 মিনিটকৈ সময় দিবলৈ বিচাৰিম ফাইনেল ৰাউণ্ড লেটছ ষ্টাৰ্ট উইথ ইউ গায়ত্ৰী মোৰ কোনো কুৱেশ্যন নাই ইউৰ ভিউ পইণ্ট 1 মিনিট যে আমাৰ ভেৰি পজিটিভ চাইন আমি আগবাঢ়ি গৈছোঁ আৰু আমি আজি এই ডিছকাশ্যনটো হৈছে যিহেতু আমাৰ বাহিৰৰ পৰা আহিছে মেইন ষ্ট্ৰীমৰ হেৰি আহিছে এটাই কথা ক'ব খুজিছোঁ মই আমি হিন্দী জনাটো অত্যন্ত দৰকাৰ হৈ পৰে মেইনলেণ্ডত কাম কৰিবলৈ মেইন ষ্ট্ৰীম চিনেমাত কাম কৰিবলৈ কিন্তু এক্সেণ্টটোতো আমি বদলাব নোৱাৰোঁ আমাৰ অসমীয়া এক্সেণ্ট এটা আহিবই যেনেকৈ এতিয়া চাউথ ইণ্ডিয়ান এক্টৰ বিজয় সেতুপতি আছে হেৰি আছে তেওঁলোকে এতিয়া মেইন ষ্ট্ৰীমত পাইছে কাৰণ কিন্তু এক্সেণ্টটো সেইটোৱে গতিকে আমি এক্সেণ্টত জোৰ নিদি পেলাই কিন্তু হয় উচ্চাৰণটো যেনেকৈ আমাৰ ভূপেন হাজৰিকা ডাঙৰীয়াই কৈছিলে বা জুবিনেও কৈছিলে এনেকৈ জুবিন গাৰ্গে যে উচ্চাৰণটো খুব দৰকাৰ আমাৰ প্ৰজন্ম আমাৰ নতুন ল'ৰা ছোৱালী এক্টৰে অকণমান হিন্দীটো আৰু ভালকৈ শিকি ল'লে আৰু অকণমান তাত মেইনলেণ্ডত কাম কৰিব পাৰিব মেইন ষ্ট্ৰীম চিনেমাত সমুজ্জ্বল লাষ্ট লাইন আমি ট্ৰাই কৰিম যিমানখিনি পাৰোঁ উই উড লাইক টু টেল আৱাৰ অ'ন ষ্টৰিজ ভালকৈ আমি আই থিংক যিখিনি আমাৰ লেপছেছ আছে বা যিখিনি গ্ৰ' কৰিব আছে খুব সোনকালে এডাপ্ট কৰি উই উড লাইক টু টেল গুড ষ্টৰিজ যাতে মেইনলেণ্ডৰ মানুহে বিচাৰে ইয়াত আহি কাম কৰাটো চ' আই উড লাইক টু চেঞ্জ ডেট সংগীতা ময়ো ক'ম খুব ভাল ডেভেলপমেণ্ট এইটো কিন্তু প্ৰভাইডেড কণ্ডিশ্যনেল ডেভেলপমেণ্ট মোৰ কাৰণে ভাল হ'বলৈ প্ৰথম কথাটো হৈছে যে আমাৰ ষ্টৰিখিনি ক'ব লাগিব ভালকৈ আৰু ষ্টেৰিঅ'টাইপিং যাতে নহয় আৰু আমাৰ এক্টৰখিনিয়ে খুব ভাল এক্টৰ আছে আমাৰ সেই এক্টৰখিনিয়ে যাতে সেই মেইন ৰোলবোৰ বহুত ধৰণৰ পায় যাতে ছাইডত মানে নহয় মই মানে সেই বস্তুটো বিচাৰিম যদিও ৱেলকাম মোৰ কাৰণে মই জাষ্ট এড কৰিছোঁ আৰু ষ্টৰিটো কোৱাৰ লগে লগে ভাল ষ্টৰি পাই যোৱাৰ লগে লগে কিন্তু এক্টৰ আপুনি যাক বেয়া বুলি ভাবি আছে তেওঁলোকৰো পাৰফৰ্মেঞ্চ বহুত বেছি ভাল হৈ যায় কাহিনীটো আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু ষ্টৰি ইজ দ্য কিং লাষ্ট বাহৰুল মোৰ বহুত এই যে আহি আছে এইটো ভাল লক্ষণ দ্বিতীয়তে ছেল্ফ এনালিচিছ ইজ ভেৰি ইম্পৰ্টেণ্ট কথাটো এনেকুৱা ধৰণৰ অভিনয়ৰ ক্ষেত্ৰত মই আকৌ কওঁ অভিনেতা আজি এতিয়া অভিনয়ৰ চেহেৰাটো সলনি হৈছে আমি এতিয়াও অভিনয় কৰি থাকোঁ ৰাষ্ট্ৰীয় পৰ্যায়ত মই যোৱাৰ পাছত মুম্বাইলৈ যোৱাৰ পাছত মোৰ ভাৱ হৈছে অভিনয় কৰিবই নালাগে অভিনেতাবিলাকে বুজি উঠি মোৰ যদি ভিতৰত সাহিত্য থাকে যদি মোৰ অনুভূতি থাকে বিহেভ কৰিব লাগে দিছ দ্য আজিকালি চিনেমেটিক অভিনেতাৰ প্ৰথম চৰ্ত হৈছে তুমি জাষ্ট বিহেভ কৰা চৰিত্ৰ অনুযায়ী বিহেভ কৰা বাকী কেমেৰাই চব এয়া কৰিব গতিকে আমি এক্টিং কৰি আছোঁ এতিয়াও চৰি মই শেষ কৰিব সময় মই নিজেও কিবা কিবি লেখোঁ সকলো আপুনি জানে আপুনি মই বেচিকেলি নন ফিকশ্যন যদি মই ফিকশ্যন লিখিব লগা হ'লহেঁতেন বা চিনেমাৰ এই ধৰণৰ কাহিনী যোৱা এসপ্তাহৰ যোৱা 3 দিনৰ গোটা ঘটনাকে মই কেনেকুৱা সাংঘাতিক বুলি ভাবোঁ কাৰ্বি আংলঙত হিংসা হৈছে চবেই জানে নিউজ পাৰ্টটোক বাদ দি তুলিৰাম ৰংহানৰ ঘৰটো জ্বলি গৈছে তেওঁ কণ্ট্ৰভাৰ্চিয়েল মানুহ তাক বহুত কথা বুলি কোৱা হয় মুখ্যমন্ত্ৰীৰ লগত সঘনাই গৈ থকা হয় তেওঁক দেখা যায় সকলো সময়ত এই ৰিপৰ্টছ পৃথিৱীত তেওঁৰ নিজে ঘৰটো জ্বলি গৈছে আৰু নিজৰ ঘৰটো 24 ঘণ্টাৰ ভিতৰত সকলোতকৈ ষ্ট্ৰংগেষ্ট বুলডোজাৰ ফৰ্কলেণ্ড আনি ঘৰটো ভাঙি দিছে সেইটো আপুনি কল্পনা কৰক উল্টাকৈ ভাবকচোন ইট ইজ ছামথিং বেলেগকৈও হ'ব পাৰে ষ্টৰি লাইনত ভাবক নট এবাউট এ নিউজ নিজে ভাঙিছে নিজে জ্বলাইছিলে নে হাইডিং এভিডেঞ্চেছ তেনেকৈ যদি ষ্টৰিটো ডেভেলপ কৰিব পৰা যায় ইটছ ছামথিং ইট কেন বি আনাডাৰ ফেমিলি মেন ডেইলি ক্ৰাইম তেনেকৈতো হ'ব পাৰে
আজি মোৰ আমাৰ নিজৰ টেলিভিশ্যনত দেখি আছোঁ দুটা ডেকা ল'ৰা ছোৱালীয়ে তেওঁলোকে হাজো অঞ্চলৰ পিনে ক'বাৰখিনি জেগাটোত মানে তেওঁলোকে ৰাম ছাগলীৰ ব্ৰিডিং কৰিছিলে ডাঙৰ ব্যৱসায় একোটা ৰাম ছাগলী 6 ফুট ওখলৈকে ৰাম ছাগলী মানে চেলফি ল'বলৈ তাত যায় কোনোবাই আহি হিংসা কৰি 40টা ৰাম ছাগলী এবাৰতে মাৰি পেলাইছে বিহ দি পেলাই কোনো মানে আই কেনট বিলিভ যে মানুহ এনেকুৱা হ'ব পাৰে হিংসাতে গোটেই নৰ্থ ইষ্টক ব্ৰিডিং চেণ্টাৰ আছিলে নৰ্থ ইষ্টক চাই ব্ৰিডিং চেণ্টাৰ ছাপ্লাই কৰে চৰি ভুল কৰিছোঁ 60টা মোক জনাইছে পিছফালৰ পৰা যে 80টা তো দিছ ইজ নিউজত দুদিন চলিব তাতে শেষ নকৰি পেলাই চাম ফৰ ৰাইটাৰ্ছ যিবিলাক ক্ৰিয়েটিভ দিছ ইজ এ ক্ৰাইম থ্ৰিলাৰ কাৰবাৰ ক'ব পাৰি ইটছ এ থ্ৰিলাৰ ষ্টৰী তুলিৰাম ৰহমানৰ ঘৰটো নিজে ভাঙি দিছে পিছদিনাখনে আবেলিলৈকে 6টা বজালৈকে ঘৰটোৰ একো নাইগে দুমহলীয়া প্ৰচণ্ড ঘৰ নিজে ভাঙি দিছে জেদত ভাঙিছে সেইটোও ষ্টৰী খঙত ভাঙিছে সেইটোও ষ্টৰী কিবা হাইড কৰিব বিচাৰিছে সেইটোও ষ্টৰী ইটছ এ ষ্টৰী মই কোৱা নাই নিউজক লৈ দুদিনত চেল ভেলু 3 দিনত শেষ হৈ যাব ছাগলীৰ নিউজটো আজি চলি আছে কালি চেল হৈ যাব বাট যিটো ষ্টৰী মই ক'ব বিচৰা নাই ৰসমন যিটো ষ্টৰী এটা ধৰক সংগীতাই 60 দশকত হোৱা কথা এটা লিখি আছে এতিয়া ডেট ষ্টৰী প্ৰভু যেতিয়া হ'ব যদি কিবাকৈ হৈ যায় ইটছ ছামথিং টু বিগ চ' মই জাষ্ট অনুৰোধ কৰিছোঁ যে আমাৰ এই ভাল লগা মৰম লগা চিটুৱেশ্যনৰ পৰা অকণমান আঁতৰিবলৈ অলপ চাবলগীয়া হৈছেগৈ থেংক ইউ এভৰিবডি থেংক ইউ ভেৰি মাছ শুভৰাত্ৰি Thank you.